নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছকেজি ৱাইটি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজিও মই আপোনালোকৰ এটা ভাল খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, খবৰটো হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ বিষয়ে। কালি জুবিন গাৰ্গে এক সংগীত অনুষ্ঠানত তাত দায়িত্বত থকা পুলিচসকলক জুবিন গাৰ্গৰ লগতে মাজুলী গীতটি গাবলৈ কয়, আৰু তাৰ এটা ভিডিঅ' ক্লিপ মই আপোনালোকক দেখুৱাই দিছোঁ। পুলিচেও গান গাই দিও অসমৰ এছ পি বিলাকে বেছি গায়। মই যিমান এছ পি লগ পাইছোঁ, মোতকৈ ডাঙৰ, মোৰ লগৰ বা মোতকৈ সৰু, চবেই কিন্তু গান গাই ভাল পায়। সেইটো পুলিচসকলে জানে। মোৰ লগত গাব লাগিব। ক'তো লিখা নাই যে পুলিচে গান গাব নোৱাৰে বুলি। গতিকে দেখিলে ইয়াৰ বিষয়ে আপোনালোকে কিভাবে তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এই ভিডিঅ'টো ইমানেই, মই আপোনালোকক সৰুকৈ আপডেটটো দিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব, আৰু আমাৰ ইউটিউব চেনেল এছকেজি ৱাইটি নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।